এসএস এডুকেশন ব্লকৰ তৰফৰ পৰা আপোনালোকক স্বাগতম জনাইছো। অসম চৰকাৰৰ 35,000তকৈ অধিক থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড প্ৰশ্নৰ কাৰণে যিটো কম্পিটিটিভ এক্সাম অনুষ্ঠিত হ'ব আৰু সেই এক্সামৰ ওপৰত ভিত্তি কৰি মই আসাম হিষ্ট্ৰীৰ কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ এটা ভিডিঅ' আপলোড কৰিছো আৰু এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুব মোষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে। গতিকে মই আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা আজি প্ৰথম প্ৰশ্নটো হৈছে কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল? এনচাৰটো পাম আমি নৰকাসুৰে কৰিছিল। কোচবংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি আছিল? নৰনাৰায়ণ আছিল কোচবংশৰ শ্ৰেষ্ঠ ৰজা। নৰনাৰায়ণৰ সেনাপতি কোন আছিল? মহাবীৰ চিলাৰায় আছিল নৰনাৰায়ণৰ প্ৰধান সেনাপতি। ইয়াণ্ডৱল সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিল? এইটো আমি নিশ্চিতভাৱে সকলোৱে জানো, 1826 চনত ইয়াণ্ডৱল সন্ধি স্বাক্ষৰিত হৈছিল। অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদগৰাকী কোন আছিল? পিয়লি ফুকন আছিল। অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ জন্ম কেতিয়া হৈছিল? 1888 চনৰ 25 আগষ্টত হৈছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে আহোম ৰজা জয়দেউ সিংহই নিজ কন্যাক মোগল দৰবাৰলৈ পঠিওৱা সন্ধিটো কোনটো আছিল? গিলাজাৰী সন্ধি আছিল। আহোম আৰু মোগলৰ মাজত হোৱা শেষৰখন ৰণ কোনটো আছিল? ইটাখুলীৰ ৰণ আছিল। মুছলমানসকলে প্ৰথম অসম আক্ৰমণ কৰিছিল কিমান চনত? ইয়াত যদিও 2006 আছে, ইয়াৰ শুদ্ধ উত্তৰটো মই লিখি দিছোঁ 1216 খ্ৰীষ্টাব্দত মোগল মুছলমানসকলে অসম আক্ৰমণ কৰিছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে মানৰ প্ৰথম অসম আক্ৰমণ কিমান চনত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1817 চনত। মহাত্মা গান্ধী প্ৰথমে অসমলৈ কিমান চনত আহিছিল? 1921 চনত আহিছিল। অসমত স্বৰাজ দলৰ প্ৰথম সভাপতিগৰাকী কোন আছিল? তৰুণ ৰাম ফুকন আছিল। 1942 চনৰ আন্দোলনৰ সময়ত ইংৰাজে ফাঁচি দিয়া অসমীয়াজন কোন আছিল? কোৱল কোঁৱৰ আছিল। অসমত ডাক প্ৰথা কেতিয়া বিলুপ্তি কৰা হৈছিল? 1843 চনত কৰা হৈছিল। কিমান চনত ইংৰাজসকলে পিয়লি ফুকনক ফাঁচি দিছিল? ইয়াতে যদিও আমি 1838 চন পাওঁ কিন্তু 8-9-71 জিৰোহে হ'ব, অৰ্থাৎ 1830 চনত ফাঁচি দিছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে কিমান চনত অসমত বাংলা ভাষা চৰকাৰী ভাষা হিচাপে প্ৰৱৰ্তন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1837 চনত। কিমান চনত অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ জন্ম হৈছিল? 1888 চনত হৈছিল। কিমান চনত মণিৰাম দেৱনাক ফাঁচি দিয়া হয়? 1858 চনত মণিৰাম দেৱনাক ফাঁচি দিয়া হয়। কিমান চনত কোচ ৰাজবংশ প্ৰতিষ্ঠা হয়? আমি শুদ্ধ উত্তৰটো পাম 1515 চনত। কোন চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল। আমি পৰৱৰ্তী পাৰ্ট 7লৈ যাম আৰু পাৰ্ট 7ৰ প্ৰথম প্ৰশ্নটো পাম অসমৰ ৰাজধানী কেতিয়া শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল? 1974 চনত কৰা হৈছিল। কোন চনত অসম আন্দোলন আৰম্ভ হৈছিল? 1979 চনত অসম আন্দোলন আৰম্ভ হৈছিল। অসমত কেতিয়া ভাষা আন্দোলন আৰম্ভ হৈছিল? 1960 চনত অসমত প্ৰথমতে ভাষা আন্দোলন আৰম্ভ হৈছিল। কেতিয়া মোগলসকলে কোচ ৰাজ্য আক্ৰমণ কৰিছিল? 1615 চনত মোগলসকলে কোচ ৰাজ্য আক্ৰমণ কৰিছিল। কেতিয়া শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল? 1449 চনত। কেতিয়া চিলাৰায়ৰ মৃত্যু হৈছিল? 1575 চনত চিলাৰায়ৰ মৃত্যু হৈছিল। অসমত কেতিয়া পঞ্চায়তী ৰাজ আৰম্ভ হয়? অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1896 চনৰ পৰা অসমত পঞ্চায়তী ৰাজ আৰম্ভ হৈছিল। অসম মন্ত্ৰী পৰিষদৰ সদস্য পদ লাভ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল? শ্ৰীমতী পদ্মকুমাৰী গোহাঁই আছিল। স্বাধীন অসমৰ বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হৰেশ্বৰ গোস্বামী আছিল। নেক্সট প্ৰশ্নটো হৈছে অসমৰ প্ৰথম ব্ৰিটিছ চিফ কমিশ্যনাৰজন কোন আছিল? ইয়াত আমি শুদ্ধ উত্তৰ দিম কলনেল কিটিং আছিল। কোন চনত ব্ৰিটিছ চৰকাৰে অসমত অসামৰিক আৰু অপৰাধী আদালত মঞ্জুৰ কৰিছিল? 1828 চনত কৰিছিল। আভ্যন্তৰীণ সীমা আইন কেতিয়া কাৰ্যকৰী কৰা হৈছিল? 1873 চনত কৰা হৈছিল। তোমালোকে মোক হত্যা কৰিব পাৰা কিন্তু মোৰ স্বাধীনতাৰ স্পৃহাক হত্যা কৰিব নোৱাৰিবা, উক্ত কথাফাকী কোনে কৈছিল? উক্ত কথাফাকী অসমৰ এজনী স্বাধীনতা প্ৰিয় মহিলা বা ছোৱালী আছিল, যিজনী ছোৱালীৰ নাম আছিল কনকলতা। সেই কনকলতাই কৈছিল যে তোমালোকে মোক হত্যা কৰিব পাৰা কিন্তু মোৰ স্বাধীনতাৰ স্পৃহাক হত্যা কৰিব নোৱাৰিবা। প্ৰাচীন কামৰূপৰ কোনগৰাকী ৰাজকুমাৰী কাশ্মীৰৰ ৰজাই বিয়া কৰাইছিল? অমৃত প্ৰভাক বিয়া কৰাইছিল। অসম আৰু তিব্বতৰ মাজৰ বাণিজ্যিক পথ কোনে মুকলি কৰিছিল? ৰুদ্ৰসিংহ কৰিছিল 1703 চনত কৰিছিল। তাৰপিছৰ প্ৰশ্নটো আমি পাম ব্ৰহ্মপুত্ৰ নদীক কোন তিনিটা নদীৰ সংগমস্থল বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দিহিং, দিবং আৰু লুইত নৈ। মোগলসকলে
কেইবাৰ অসম আক্ৰমণ কৰিছিল, 17 বাৰ কৰিছিল, যদিও ইয়াত 18 বাৰ আছে, কিন্তু উদ্ধতত্ব 17 বাৰ হ'ব। তাৰপিছত অসম ছাত্ৰ সন্মিলনী কেতিয়া গঠন কৰা হৈছিল, 1916 চনত গঠন কৰা হৈছিল। শ্ৰী শংকৰদেৱ আৰু মাধৱদেৱৰ কত মণিকাঞ্চন সংযোগ হৈছিল বুলি কোৱা হৈছিল, ইয়াৰ শুদ্ধ উত্তৰ মাজুলী নদীদ্বীপৰ ভেলুগুৰিত হৈছিল। নেক্সট প্ৰশ্নটো হৈছে, 1905 চনত গোলাঘাটৰ সৰুপথাৰত জন্মগ্ৰহণ কৰা আৰু 1942 চনৰ ভাৰত ত্যাগ আন্দোলনত অসমৰ বিপ্লৱীজন কোন আছিল, ইয়াৰ শুদ্ধ উত্তৰটো কোৱল কোঁৱৰ আছিল। অসমৰ আহোম সাম্ৰাজ্যৰ শেষ স্বৰ্গদেউজন কোন আছিল, চন্দ্ৰকান্ত সিংহ আছিল। নেক্সট আমি পাৰ্ট 8ত পাম, আমি হিয়ংচান কিমান চনত অসমলৈ আহিছিল, ইয়াৰ শুদ্ধ উত্তৰটো 26 চনত আহিছিল। কিমান চনত চুকাফাৰ মৃত্যু হৈছিল, 1268 চনত চুকাফাৰ মৃত্যু হৈছিল। গুৱাহাটীৰ উচ্চ ন্যায়ালয় ক'ত অৱস্থিত আছিল, গুৱাহাটীত অৱস্থিত। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল, আমি সকলোৱে জানো এইটো এনচাৰ, কিছুদিন আগতে এই মানুহজন অৰ্থাৎ মহিলা মুখ্যমন্ত্ৰীজনে মৃত্যুবৰণ কৰিছে, সেইজনৰ নাম হৈছে চৈয়দা আনোৱাৰা তাইমুৰ। অসম প্ৰথম অসমীয়া খ্ৰীষ্টান কোন আছিল, নিধি লেভি ফাৰৱেল আছিল। কেন্দ্ৰীয় মন্ত্ৰীসভাৰ মন্ত্ৰিত্ব লাভ কৰা প্ৰথম অসমীয়া মহিলা কোন আছিল, ৰেণুকা দেৱী বৰকটকী আছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে, কোন চনত আহোম সাম্ৰাজ্যৰ ৰাজধানী চৰাইদেউ স্থাপন কৰা হৈছিল, অৰ্থাৎ ইয়াত আমি শুদ্ধ উত্তৰটো পাওঁ 1253 চনত। আহোম আৰু মোগলৰ মাজত শেষ ৰণখন কোন চনত সংঘটিত হৈছিল, 1681 চনত সংঘটিত হৈছিল। অসমত ধ্বংসাত্মক ভূমিকম্পটো কিমান চনত হৈছিল, 1548 চনত হৈছিল। গুৱাহাটী উচ্চ ন্যায়ালয় কিমান চনত স্থাপন কৰা হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো 1948 চনত স্থাপন কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্নটো হৈছে, অসমৰ বিখ্যাত উমানন্দ মন্দিৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব 1694 চনত স্থাপন কৰা হৈছিল। কিমান চনত অসমত খাৰুৱা তেল আৱিষ্কাৰ কৰা হয়, 1823 চনত। অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল, বসন্ত দাস আছিল। কিমান চনত অসম বংগৰ পৰা বিভাজিত কৰা হৈছিল, 1874 চনত কৰা হৈছিল। কিমান চনত মুছলমানসকলে প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিল, 1206 চনত কৰিছিল। 1979 চনৰ 10 ডিচেম্বৰত অসম আন্দোলনত মৃত্যুবৰণ কৰা প্ৰথমজন শ্বহীদ কোন আছিল, খৰ্গেশ্বৰ তালুকদাৰ আছিল, আমি চিনো আমাৰ ভৱানীপুৰৰে আছিল। কোনজন আহোম ৰজাক উত্তৰ পূব ভাৰতৰ শিৱাজী বুলি কোৱা হৈছিল, স্বৰ্গদেউ ৰুদ্ৰসিংহক কোৱা হৈছিল। কিমান চনত অসমত জলজাহাজ সেৱা আৰম্ভ কৰা হৈছিল, ইয়াৰ এনচাৰটো হ'ব 1874 চনত আৰম্ভ হৈছিল। অসমত কেতিয়া টেলিফোন আৰু টেলিগ্ৰাফ সেৱা আৰম্ভ হৈছিল, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1866 চনত আৰম্ভ হৈছিল। প্ৰথমবাৰৰ বাবে অসমত কেতিয়া ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল, 1979 চনত প্ৰথমবাৰৰ বাবে অসমত ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল। আপোনালোকলৈ মই এইকেইটা প্ৰশ্ন অৰ্থাৎ হিষ্টৰী বা অসম বুৰঞ্জীৰ এইকেইটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উইথ এনচাৰ আপোনালোকলৈ আগবঢ়ালোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।